হে গাইজ, ৱেলকাম টু মাই চেনেল। গুৱাহাটী মহানগৰৰ পৰা আজি গাইজ বৰ্তমান মই আছোঁ চায়েন্স মিউজিয়াম আৰু আমি গৈ আছোঁ বৰ্তমান ৰক পইণ্ট উঠি গ'ল। এতিয়া কোনো ছিকিম দাৰ্জিলিং যাব নালাগে গাইজ। আমাৰ গুৱাহাটী অসমৰ মানুহৰ কাৰণে বহুত সুবিধা হৈ গৈছে, অকল গুৱাহাটীতে আছে ৰ পৰে। আমাৰ ফিটনেছ হওক বুলি কৰক, মাত্ৰ 100 টকা যদি আপডাউন কৰে আৰু অকল যদি গুৱাহাটী গৈ যায় বা অকল ছাইডত যদি আহে তেতিয়াহ'লে বৰ্তমান পাই গৈছোঁ। আমাৰ এই ৰপ ৱেটো দেখা পাইছে আপোনালোকে, ৰপ ৱে টাৰ্মিনেল, সেইটোৱে হৈছে ৰপ ৱে টাৰ্মিনেল। আৰু সেইকেইটা দেখা পাইছে কেবুল, তো এইখনে হৈছে ৰপ ৱে টাৰ্মিনেল। গুৱাহাটীৰ কাছাৰী ঘাট আছে, ওচৰত আছে আপোনাৰ DC অফিচ। অঁ, আৰু এনেকুৱাকৈ টাৰ্ণিং ল'ব লাগিব, কাৰণ আমি ইফালৰ পৰা আহিছোঁ। আৰু আজি বৰষুণ আহিব যেন লাগি আছে, বতৰটো অলপ বেয়া, অলপ ক'লা ক'লা পৰিছে। বৰষুণ আহিব মানে আহি আছে, টুপ টুপকৈ পৰিছে মোৰ গাত বৰষুণ। ফাইনেলি আমি ৰপ ৱে আহি পালোঁ, এইখনে হয় ৰপ ৱে। তো গাইজ আহি পালোঁ ৰপ ৱেটোত, কিন্তু বহুত দুখ লগা খবৰ যে আজি ৰপ ৱে ক্লজ। এইখন ইয়াতে আছে জাননী যে কেতিয়া কেতিয়া যাব পাৰে, মানডে টু চানডে এনেকুৱা কিবা কিবি লিখা আছে। তো বৰ্তমান ৰপৱেটো বন্ধ আছে, কিবা টেকনিকেল প্ৰব্লেম হৈছে বুলি শুনিছোঁ। এইটোৱে হৈছে ৰপৱে। দাদা ৰপৱেটো কেতিয়া খুলিব? খুলি খুলিব মেইনটেনেঞ্চ বেয়া হৈছে, কেইদিনমান আগতেও বেয়া হৈছিলে ন? বেয়া নহয়, এইটো মানে মাহত দুদিনকে মেইনটেনেঞ্চ পাছ গৈছে, প্ৰত্যেক মাহে মাহে দুদিনকে হ'ব। আচ্ছা আচ্ছা, এমাহত দুদিন লাষ্ট টাইমলৈকে ফচি গৈছিল মাজত। আচ্ছা আচ্ছা, ঠিক আছে ঠিক আছে। গাইজ কি কৰিম আৰু, দুখ লগা খবৰ। বেচাৰা ৰূপম আহিছিল মোৰ লগত, বহুত কষ্ট কৰি আহিছিলে। এতিয়া হ'ব দিয়ক আৰু, উপায় নাই। তো গাইজ বহুত দুখ লাগিল, ইমান কষ্টকৈ আহিছিলোঁ, বঙাইগাঁৱৰ পৰা আহিছিলোঁ ৰপ ৱে ব্লগ বনাবলৈ। আজি কিন্তু নহ'ল, হ'ব একো নাই, নেক্সট টাইম আকৌ আহিম যদি সুযোগ পাওঁ, যিহেতু গুৱাহাটীতে থাকিম ন, তো নিশ্চয় অহা হ'বই। গুৱাহাটীতো আপোনকা দেশ, আপোনকা চেহেৰিয়ে। তো এইখিনিয়ে আছিল আজিৰ ব্লগটো। যদি আপোনালোকক ভাল লাগিছে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু যদি নতুনকৈ হৈছে তেন্তে ছাবস্ক্ৰাইব কৰিব। তাত বাই বাই গাইজ। সেইটো আপোনালোকে দেখিব পাইছে ৰপ ৱেটো, তাতে ভিতৰত মানুহ নাই, অকলে অকলে টেষ্টিং কৰি আছে। বহুত দুখ লাগিল, ইমান আশা কৰি আহিছিলোঁ উঠিম বুলি, কিন্তু কি কৰিম আৰু। হ'ব দিয়া, বেলেগ এদিন আহিম।